মুহূর্তত আই পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 16 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। আনহাতে অৰুণোদয় আঁচনিক লৈ কেইবাটাও ভাল খবৰ আহিছে। লগতে ৰাজ্যৰ কৃষকসকলৰ কাৰণে ডাঙৰ খবৰ আহিছে। অৰ্থাৎ পি এম কিষাণক লৈ এখন ভাল খবৰ আহিছে। কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ সৈতে জানিব পাৰিব। লগতে কাইলৈ হৈ যোৱা কেবিনেট বৈঠকত কি কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে অবেগ তথ্য একেলগে এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক জনাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। লগতে চেনেলটোত যদি নতুন গৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, নমস্কাৰ। ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উন্মোচন কৰিলে অৰুণোদয় 2.0 আঁচনি। অসমৰ ইতিহাসৰ সৰ্ববৃহৎ প্ৰত্যক্ষ লাভালাভ হস্তান্তৰ আঁচনি 14 ডিচেম্বৰ 2022 তাৰিখে আৰম্ভ কৰা হৈছে। বন্ধুসকল, অন্তৰ্ভুক্ত হ'বলগীয়া নতুন হিতাধিকাৰীৰ সংখ্যা হৈছে 10.54 লাখ। লগতে মুঠ হিতাধিকাৰীৰ সংখ্যা হৈছে 27.6 লাখ। মাইলি ব্যয় হ'ব 345 কোটি টকা। অন্তৰ্ভুক্তিৰ মাপকাঠি বিধৱা নাইবা বিবাহ বিচ্ছেদ হোৱা নাইবা অবিবাহিত সুকীয়াকৈ থকা মহিলা নাইবা দিব্যাংগজন নাইবা তৃতীয় লিংগৰ মানুহ, লগতে নিঃসম্বল দান বৰংগিনীৰে জীয়াই থকা লোক, কোনো সদহ ভাওনা বা চেৰিবেল পালচি, থেলাচেমিয়া, হিমফিলিয়া, কুষ্ঠৰোগ, অটিজম, বিকাৰ ৰোগত আক্ৰান্ত হোৱা পৰিয়াল অৰুণোদয় 2.0 স্বতঃস্ফূৰ্তভাৱে অন্তৰ্ভুক্ত। দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনি আৰু ইণ্ডামিৰিয়া সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ হিতাধিকাৰী হওক। বন্ধুসকল, 2 এপ্ৰিল 2023 চনৰ পৰা নতুন হিতাধিকাৰীৰ বেংক একাউণ্টত প্ৰতিমাহে 1250 টকাৰ আৰ্থিক অনুদান জমা কৰা হ'ব। প্ৰথমতে দেখিবলৈ পাইছে 2020 চনত আছিলে 830 টকা, 2021 চনত অক্টোবৰ মাহৰ পৰা 1000 টকা, লগতে অক্টোবৰ 2022ৰ পৰা 12। ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে যোৰহাটত অনুষ্ঠিত অসম চৰকাৰৰ কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ। যোৰহাটত অনুষ্ঠিত হোৱা অসম চৰকাৰৰ কেবিনেট বৈঠকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। বৃহস্পতিবাৰ অৰ্থাৎ 15 ডিচেম্বৰত হৈ যোৱা কেবিনেট বৈঠকত 8.57 কোটি টকা বেহাপেগে বহুকেইটা প্ৰকল্পৰ কামৰ শুভাৰম্ভ কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। যোৰহাটত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত লোৱা 2টা গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ হৈছে মুখ্যমন্ত্ৰীৰ যুৱ পেছাদাৰী কাৰ্যসূচী, জিলা প্ৰশাসনৰ সৈতে কাম কৰিবলৈ সমাজৰ তৃণমূল পৰ্যায়ত ভিন্ন ক্ষেত্ৰৰ যুৱ পেছাদাৰীসকলক 2 বছৰৰ বাবে নিয়োগ কৰাৰ, অধীনত অসমৰ 35খন জিলাৰ প্ৰতিখন জিলাত 2গৰাকীকৈ যুৱ পেছাদাৰী, শিক্ষা, স্বাস্থ্য আৰু মহিলা আৰু শিশু উন্নয়ন ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদানৰ হেতু নিয়োজিত কৰা হ'ব। যুৱ পেছাদাৰীসকলক নিয়োজিত কৰাৰ লক্ষ্যৰে মুখ্যমন্ত্ৰীৰ যুৱ পেছাদাৰী কাৰ্যসূচীত 3 বছৰৰ আনুমানিক বাজেট 232.22 কোটি টকা। তাতে 3 নম্বৰ সিদ্ধান্তটো হৈছে ৰাজগড় ৰোডৰ দিশত 2 লেন সম্প্ৰসাৰণেৰে দীঘলী পুখুৰীৰ ওচৰৰ পৰা নুনমাটি এফ চি আই গুদামলৈ জিএনবি ৰোডত চাইলেঞ্চযুক্ত এলিভেটেড কৰিডৰ নিৰ্মাণ কৰা হ'ব। এই নিৰ্মাণ সম্পূৰ্ণকৰণৰ নিৰ্ধাৰিত সময়সীমা 3 বছৰ বুলি উল্লেখ কৰে। লগতে 4 নম্বৰটো হৈছে অসম চিনেমা নিয়ন্ত্ৰণ সংশোধনী আইন 2005 উলংঘনৰ বাবে বৰ্তমানৰ জৰিমনা 5000 পৰা 10000 টকালৈ পুনৰ নিৰ্ধাৰণ কৰাত অনুমোদন জনাইছে। 1 নম্বৰ সিদ্ধান্তটো হৈছে গুৱাহাটীত নাগৰিক উপযোগিতা সেৱা যেনে ষ্ট্ৰীট লাইটৰ চোৱাচিতা, পথ আৰু উপপথসমূহৰ চোৱাচিতা, আৱৰ্জনা সংগ্ৰহ আদিৰ বাবে গুৱাহাটী ইউটিলিটিজ কোম্পানী লিমিটেড স্থাপন কৰাৰ সিদ্ধান্ত। লগতে 6 নম্বৰ সিদ্ধান্তটো হৈছে এগ্ৰিগেটৰসকলক মটৰচাইকেল, টেক্সি একত্ৰিতকৰণৰ অনুমতি প্ৰদান, অনা পৰিবহণ মটৰচাইকেলসহ অসমত এনে এগ্ৰিগেটৰৰ দ্বাৰা পৰিচালিত ব্যৱহাৰ নিয়ন্ত্ৰণ আৰু বাহন পুৰিং ব্যৱস্থাক উৎসাহিত কৰি চহৰখনত অংশীদাৰী গতিশীলতা বৃদ্ধি কৰা, আদিৰে আছাম মটৰ ভেহিকেল এগ্ৰিগেটৰ ৰুলছ 2022ৰ প্ৰৱৰ্তন। লগতে 7 নম্বৰ সিদ্ধান্তটো হৈছে গোচৰ প্ৰক্ৰিয়াৰ মসৃণতাৰ বাবে এগৰাকী অভিযোজন সঞ্চালক আৰু অভিযোজন উপ সঞ্চালকৰ অভিযোজন সঞ্চালকলৈ স্থাপন। ই ৰাজহুৱা অধিবক্তা, অতিৰিক্ত ৰাজহুৱা অধিবক্তাৰ লগতে বিশেষ ৰাজহুৱা অধিবক্তা আৰু চৰকাৰী ৰাজহুৱা অধিবক্তাৰ কাম কাজসমূহ সুশৃংখলিত কৰাৰ লগতে গোচৰৰ সময়ত ত্ৰুটিসমূহ হ্ৰাস কৰিব। 8 নম্বৰ সিদ্ধান্তটো হৈছে অপৰাধী ন্যায় প্ৰদান প্ৰক্ৰিয়াৰ শক্তিশালীকৰণৰ উদ্দেশ্যেৰে ফৌজদাৰী প্ৰক্ৰিয়া সংহিতা অসম সংশোধনী বিধেয়ক 2022 বিধানসভাত উহকাপন। অপৰাধী ন্যায় প্ৰদান প্ৰক্ৰিয়াৰ শক্তিশালীকৰণেৰে অভিযোজন সঞ্চালকালয় স্থাপনৰ লগতে প্ৰসিকিউটৰ কেডাৰ অৰ্থাৎ ৰাজহুৱা অধিবক্তা, অতিৰিক্ত ৰাজহুৱা অধিবক্তা, বিশেষ ৰাজহুৱা অধিবক্তা আৰু চৰকাৰী ৰাজহুৱা অধিবক্তা সম্পৰ্কীয় কিছুমান ব্যৱস্থা সংশোধন কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰিব। লগতে 10 নম্বৰ সিদ্ধান্তটো হৈছে শক্তিখণ্ডৰ উন্নয়নৰ লক্ষ্যৰে চেণ্ট্ৰেল ইলেক্ট্ৰিচিটি ৰেগুলেটৰী কমিশ্যন TNC অফ
তারিফ 2019 নিয়মাবলী 66 অনুসৰি পাৰস্পৰিক সন্মত মীমাংসা হুলকত লেবেলি উত্তৰ প্ৰদেশ পাৱাৰ লিমিটেডৰ পৰা অতিৰিক্ত 206 মেগাৱাট আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে কেবিনেট বৈঠকত যোৰহাটবাসীলৈ চিঠি আগবঢ়ালে ৰাজ্য চৰকাৰে জনোৱা হওক যোৰহাটত 15 ডিচেম্বৰত অসম চৰকাৰৰ কেবিনেট বৈঠক আয়োজন হয় এই বৈঠকতে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 857 কোটি টকা ব্যয়হাপকে বহুকেইটা প্ৰকল্পৰ কামৰ শুভাৰম্ভ কৰে অসম চৰকাৰৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেবিনেট বৈঠক পাতি নগৰ অঞ্চল উন্নত কৰাৰ প্ৰচেষ্টাৰ অংগ হিচাপে এইবাৰ যোৰহাটত আয়োজন কৰা হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেবিনেট বৈঠক বৈঠকত বহুতো গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ উপৰি যোৰহাট চহৰ উন্নয়নৰ বাবে বহুতো গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীয়ে বৃহস্পতিবাৰে অনুষ্ঠিত কেবিনেট বৈঠকত জিলাখনৰ বিভিন্ন দিশৰ উন্নয়নৰ লগতে সৰ্বসাধাৰণৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হয় পথ আন্তঃগাঁথনি উন্নয়ন স্বাস্থ্য আৰু শিক্ষা পানীৰ যোগান তথা অন্যান্য আন্তঃগাঁথনিমূলক প্ৰকল্পৰ ফলপ্ৰসূ ৰূপায়ণৰ বাবে গ্ৰহণ কৰা সিদ্ধান্তসমূহ এনেধৰণৰ পথ আৰু হেতু বৰুৱা চাৰিআলি আৰু বগদৈ দলং সংযোগী উৰণ হেতু এজাৰণী ঘাটত বগদৈ নৈৰ ওপৰত দলং টিয়কৰ জাজিমুখত দলং লগতে অসম মালা প্ৰকল্প নক্সাৰীৰ পৰা কাকডঙা দলংলৈ দোদৰ আলিৰ অন্তৰ্ভুক্তকৰণ বৰহলা কে বি ৰোডক ৰাষ্ট্ৰীয় ঘাইপথৰ সম পৰ্যায়ত উন্নীতকৰণ ব্ৰিটিছ যুগৰ ক্লাব ৰোডৰ বহলকৰণ আৰু সংৰক্ষণ 20 কোটি টকা ললিত ব্ৰহ্মপুত্ৰৰ মতাৱৰী 9 কোটি টকা স্বাস্থ্য আৰু শিক্ষা সম্পৰ্কে কৈছে যোৰহাট চিকিৎসা মহাবিদ্যালয় 122 কোটি টকা মৰিয়নীত 100খন বিচনাযুক্ত অসামৰিক চিকিৎসালয় চেলেংঘাট আৰু দেৰগাঁৱত 2খন চৰকাৰী মহাবিদ্যালয় লগতে পানী যোগান যোৰহাট চহৰত জনস্বাস্থ্য কাৰিকৰী বিভাগত পানী যোগান আঁচনি উন্নীতকৰণ 1000 কোটি লগতে পানী যোগান যোৰহাট চহৰত জনস্বাস্থ্য কাৰিকৰী বিভাগত পানী যোগান লগতে পানী যোগান যোৰহাট চহৰত জনস্বাস্থ্য কাৰিকৰী বিভাগত পানী যোগান আঁচনি উন্নীতকৰণ 100 কোটি টকা অন্যান্য আন্তঃগাঁথনি যেনে যোৰহাট বিজ্ঞান আৰু তাৰকাগৃহৰ আধুনিকৰণৰ কাৰণে 10 কোটি টকা চক বজাৰ ভৱন নিৰ্মাণৰ কাৰণে 50 কোটি টকা সন্মিলন কেন্দ্ৰ যোৰহাটৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে প্ৰত্যেক তথ্যবিহনে দোষী সাব্যস্ত কৰিব পাৰি চৰকাৰী বিষয়া কোনো ধৰণৰ প্ৰত্যেক মৌখিক অথবা তথ্যবিদ্ধিক সাক্ষ্য নাথাকিলেও দুৰ্নীতিৰ গোচৰত বেআইনী কাৰ্যকলাপৰ কাৰণে চৰকাৰী বিষয়াক দোষী সাব্যস্ত কৰিব পাৰে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ এছ এ নাজিৰৰ নেতৃত্বত 5-জনীয়া সাংবিধানিক বিচাৰপীঠে এই ৰায় দিয়ে যদি অভিযোগকাৰীৰ কোনো প্ৰত্যক্ষ তথ্য উপলব্ধ নহয় তথাপি প্ৰাসংগিক ব্যৱস্থাৰ অধীনত চৰকাৰী কৰ্মচাৰীক দোষী সাব্যস্ত কৰিব পাৰে 5-জনীয়া সাংবিধানিক বিচাৰপীঠৰ ন্যায়াধীশ বি আৰ গাভাই এ এছ বোপান্না বি ৰাম সুব্ৰমণিয়াম আৰু বি বি নাগৰত্নও আছে উল্লেখযোগ্য যে উৎকোচ লোৱাকে ধৰি বিভিন্ন বেআইনী কাৰ্যকলাপত জড়িত চৰকাৰী বিষয়ৰ বিৰুদ্ধে প্ৰত্যক্ষ অথবা প্ৰাথমিক সাক্ষ্যৰ অভাৱ হৈ থকাৰ সময়তে সৰ্বোচ্চ ন্যায়ালয়ৰ এই ৰায় অতিকৈ গুৰুত্বপূৰ্ণ।